আগতে স্কুল যেতিয়া আমি স্কুলিং কৰিছিলোঁ তেতিয়া ডেফিনেটলি দি পাইছিলোঁ, এতিয়া আজিকালি এইবিলাক একদম নোহোৱা হৈ গ'ল। আজিকালি আৰু কিবা অকেজন হ'লে মানে ধৰক মেছেজো লিখি নিদিয়ে, আজিকালি মানে মেছেজ নিদি পেলাই ডাইৰেক্ট মানে ফটোজবিলাক ফৰৱৰ্ড কৰি দিয়ে, সেইটো ভাল নালাগে আৰু। চিঠি মানে দিলে সেইটো বস্তুটো বেলেগ আৰু, আগৰ কথা বেলেগ আছিলে। মাহঁতৰ দিনততো আৰু বেলেগ বেছিকৈ দিছিলে, আমাৰ দিনততো অলপ কমি আহিছে, এতিয়াতো মানে নোহোৱাই হ'ল আৰু। আজি লাষ্ট চিনচ লাষ্ট ফাইভ ইয়াৰ্ছ মানে নোহোৱাই হ'ল আৰু। কেতিয়াবা বিশেষ কাৰোবালৈ চিঠি লিখি পাইছে নেকি? বিশেষ কাৰোবালৈ সেনেকৈ নাই পোৱা, কিন্তু আগতে গ্ৰীটিংছ কাৰ্ড ধৰক দিছিলোঁ, নিউ ইয়াৰ্ছে হওক বা যিয়ে নহওক সেনেকৈ দিছিলোঁ। এতিয়া মানে আজিকালি আৰু মেছেজ প্ৰিয়জনলৈ চিঠি এখন লিখিলে কেনেকৈ লিখিলে? আগতে মানে চিঠিৰ যিটো মানে মূল্য আছিলে সেইটো বহুত আছিলে, আৰু সেনেকৈ এজন ভালপোৱা এজন ভালপোৱাক যদি চিঠিটো দিয়ে তেনে চিঠিত মানে বহুখিনি মৰম সোমাই থাকে। আজিকালি সেই মৰমটো নাইকিয়া হৈ গ'ল মই ভাবোঁ, আৰু সেই মৰমটো আৰু ঘূৰি পাবলৈ কাৰণে আৰু বহুত চেঞ্জ আহিব লাগিব। হয়তো পিছলৈ সেইটো চেঞ্জ আহিব নে নাহে সেইটো কোনো এতিয়ালৈকে গম পোৱা যোৱা নাই, কিন্তু তথাপি আমি যদি আৰু সেই মৰমটো ঘূৰাই আনিব পাৰোঁ। কিন্তু আজিকালি আমি মেছেজ টাইপ কৰোঁ, মেছেজত লগালগ ৰিপ্লাই আহিয়ে যায়, সেইটোত মানে কি হয় আপোনাৰ কমিউনিকেশ্যন গেপটো বহুত কমি গৈছে। আজিকালি কমিউনিকেশ্যন গেপটো বহুত কমি গৈছে একচুৱেলি। আগতে যেনেকুৱা আমি এটা জেগাত থাকে, আনজনে এটা জেগাত থাকে, চিঠিখনলৈ ৰৈ থাকে যে চিঠিখন আহিব, চিঠিখনত মোৰ মৰম সোমাই থাকিব, তেনেকুৱা টাইপৰ ভাৱ এটা থাকে। আজিকালি মেছেজটোৱে মেছেজ দিব হৈ যাব সেনেকুৱা বুলি এটা মনত এটা আহি যায়। সেইকাৰণে আজিকালি মানুহৰ মৰমবোৰো কমি গৈছে। লিখিবলৈও টাইম লাগে, মানুহৰ টেক্সট মেছেজ ডাইৰেক্ট ফৰৱৰ্ড কৰি দিয়ে ফটোজবিলাক, ডাইৰেক্ট কৰা হেপী দিৱালীয়ে হওক মানে হেপী দিৱালী বুলি ক'লে হেপী দিৱালী কিমান মানে ৰখি থাকে মানে। আজিকালি ধৰি লওক চলজাৰ্ছবিলাকে আজিকালি যায় বা সেইটো কাৰণে এটা এটা ভালো হৈছে, এডভান্টেজো আছে ডিছএডভান্টেজো আছে। আগতে চলজাৰবোৰে আজিকালি চলজাৰবোৰে আপোনাৰ ভিডিঅ' কল কৰিব পাৰে, সেইটো এটা ভাল হয়। কিন্তু এনেই চাবলৈ গ'লে আপোনাৰ বহুতখিনি নাইকিয়াও হৈ গৈছে আৰু বহুখিনি মানে আহিবও বাকী আছে তেনেকুৱা আৰু। মানে দেৰি যদিও হয় সেই মৰমটো থাকে, কিন্তু আজিকালি অলপমান দেৰি হ'লে কিমানমান মিনিট পাৰ হৈ গ'লে মানে কাজিয়া হয় বা বেয়া পুৰি হয়, বেয়া পায় ফ্ৰেণ্ডৰ মাজতো সেনেকুৱা বহুখিনি হয় একচুৱেলি, দেখা সেনেকুৱা আমি দেখিবলৈ পাওঁ। মানে লেটাৰ নিশ্চয় জানে চিঠি বিষয়ে, কেতিয়াবা কাৰোবাৰ চিঠি দি পাইছিলে নেকি? যদি মোবাইল বন্ধ হৈ যায় পুনৰ চিঠি যুগটো ঘূৰি আহে আপুনি কি কৰিব? মন আছিলে চিঠি দিবলৈ কাৰোবাক? আছিলে, স্কুল লাইফত আছিলে, দিয়া নহ'লে আৰু। যদি আপুনি চিঠি এখন লিখিলেহেঁতেন কেনেকৈ লিখিলেহেঁতেন? আপোনাৰ যদি পেৰা লিখিলে আপুনি এখন চিঠি লিখিলেহেঁতেন তাৰ দুটামান লাইন ক'ব নেকি? এতিয়া তাৰ ওপৰত এক্সপিৰিয়েঞ্চে নাজানে, লিখাই নাই যিহেতু। চিঠি বস্তুটো নিশ্চয় গম পায়, চিঠি আগৰ দিনত চিঠি দিয়া হৈছিলে, আজিকালি দিনত মোবাইল আহিলে। আপুনি আপুনি দি পাইছেনে কেতিয়াবা চিঠি কাৰোবাক? চিঠিটো মই দি পোৱা নাই, কিন্তু মই নিজে পাইছোঁ আৰু, মই দি পোৱা নাই। কাৰ পৰা পাইছিলে? মই পাইছিলোঁ আগত পাইছিলোঁ, মই যেতিয়া স্কুলত আছিলোঁ তেতিয়া পাইছিলোঁ। আৰু উত্তৰ দিছিলে নাই? উত্তৰ মই মুখেদি দিছিলোঁ, কিন্তু চিঠি মই লিখি পেলাই আকৌ নিজে দিয়া নাছিলোঁ। চিঠিখনত কি লিখা আছিল? চিঠিখনত মানে এইবোৰে আৰু ৰিলেশ্যনশ্বিপৰ কথা কিবা কিবি। আচ্ছা, ডিফাৰেঞ্চ মানে ডিফাৰেঞ্চ ধেৰ আছে মানে। এতিয়া যোনটো এতিয়া যেনিবা নেটৰ ছ'চিয়েল মিডিয়া আহি গ'ল যেতিয়া, তেতিয়াতো কনভাৰ্চেশ্যন বহুত ইজি হৈছে। আগত যেতিয়া চিঠি আছিলে তেতিয়া কনভাৰ্চেশ্যনৰ কাৰণে টাইম লাগিছিলে, আজিকালি টাইম নালাগে মানে। সেইটো মানে ডিফাৰেঞ্চ বহুতখিনি আছে মানে, ভালো আছে মানে, তাতে ভালো আছে আৰু বেয়াও আছে। চিঠি দি পাইছে নেকি কেতিয়াবা কাৰোবাক? নাই। চিঠি একচুৱেলি হয় কি মানে? আপুনি যদি আপোনাৰ প্ৰিয়জনলৈ এখন চিঠি লিখে তেওঁ বাহিৰত থাকে, আপুনি সেই চিঠিখন কেনেকৈ লিখিব? Dear XYZ, how are you? XYZ, কি? Dear XYZ, how are you? I hope you're fine. And how's going life? I know without Facebook, internet and all, life sucks. So, that's how I'm expressing my love for them. মানে চিঠিৰ সেইটো আছিল ন, আগতে ধৰক মানে চেণ্ড হওঁতে ডেলিভাৰ হওঁতে মানে বহুত
দেরি লাগে বাট নেটতো ইমান সময় নালাগে নেট আছে কেনে কি হল যে বেয়া লাগে মানে মনের কথাটো চিঠি খুলি কব পারি ফোনত যিমানে হোক ফোনত মানে চিঠি দিছা না হয় বুঝছে সেখানে চিঠি বস্তু কইব হতে আপনি যেটা চিঠিখন প্রথম পাইছিলেন আপনার অনুভব কেনেকুৱা আছিল তেতিয়া মই খুব সরু আছিল কিন্তু মোৰ চিঠিখন পাই ভাল লাগিছিলে আৰু সিও সৰু আছিলে ময়ো সৰু আছিলোঁ তাৰপিছত সেইকাৰণে ডাইৰেক্ট আহি বাকে দেখাইছিলোঁ সেইখন তাৰপিছত আৰু তেনেকৈ আৰু ভাল লাগিছিলে মোৰ চিঠিখন পাই আৰু মোৰ জীৱনৰ সেইখন প্ৰথম আৰু সেইখনেই শেষ চিঠি আৰু যদি আপুনি চিঠিখনৰ ৰিপ্লাই দিলে হয় তেতিয়া কেনেকৈ দিলে হয় এতিয়া হয়তো ৰিপ্লাই দিলে ধুনীয়াকৈ লিখি দিলোঁ হয় অকণমান লাইন দুটামান যদি কেনেকৈ দিলে হয় আপুনি মই ৰিপ্লাইটো ইয়েছ বুলিয়েই দিলোঁ হয় আৰু মৰমেৰে কিবা কিবি লিখি দিলোঁ হয় আৰু আপুনি কি ক'ব চিঠিৰ বিষয়ে যি নাই যিহেতু চিঠি আজিকালি লুকাই গৈছে কাৰণ কি আজিকালি আমাৰ বহুত টেকন'লজি আহি গ'ল হোৱাটছএপ ফেচবুক আমিয়ে যিহেতু চিঠি খুব আমি মই যেতিয়া এল পি স্কুলত যেতিয়া পঢ়িছিলোঁ মোৰ এতিয়াও মনত আছে ল'ৰা এটাই মোক বৰ ধুনীয়াকৈ চিঠি লিখিছিলে মৰমৰ কল্যাণী মৰম ল'বা এনেকৈ লিখিছিলে মানে খুব ভাল লাগিছিলে তেতিয়া আৰু তেতিয়া যেতিয়া আমি তাত আৰু কিছুমান কিছুমান কথা লিখা আছিলে যেতিয়া সুধি মানে যেতিয়া উত্তৰটো কাৰণে ৰখি আছিলে ল'ৰাটো তেতিয়া মানে মোক মোৰ লগৰটোৱে কয় তই নকওঁ কিয় একো তই নকওঁ কিয় একো তেতিয়া মই কৈছিলোঁ মোৰ মাক সুধিব লাগিব ঘৰত আৰু মোৰ মায়ে স্কুলৰে টিচাৰ আছিলে তাই কৈছে নাই বাইদেউক নকবি বাইদেউক নকবি জেং হৈ যাব এনেকৈ মানে এনেকুৱা টাইপ আৰু তো এইটো যোনটো এক্সাইটমেণ্ট এতিয়া আমাৰ পোৱালিবিলাকেই হওক বা নৱপ্ৰজন্মৰ সেইবিলাক এক্সাইটমেণ্টটো হোৱাটছএপ আৰু ফেচবুকতে সীমিত হৈ গ'ল আৰু আগৰ দিনত যিহেতু মানে ৰখি আছিলে যে চিঠি এখন আহিব প্ৰিয়জনৰ বুলি এতিয়া হোৱাটছএপত যিহেতু মেছেজতে হৈ যায় তো আগৰ সমান মৰম আজিকালি কোনটো গান আপোনাৰ প্ৰথমতে আপোনাৰ কোনটো গান মনলৈ আহিব চাৰু গোসাঁইৰ খুব জনপ্ৰিয় গান এটা মই অকণ গুণগুণাই দিছোঁ চিঠি তোমালে তোমালেই পঠালো তাক চিঠি মৰমৰ তোমালেই পঠালো তাক আখৰেৰে চুমা দিলো আখৰেৰে চুমা দিলো চুমাবোৰ চিঠিৰে ভাজন মনে খুব সুন্দৰ খুব সুন্দৰকৈ গাইছে গাইছে এতিয়া শেষত একেবাৰে শেষত সকলোৱে নামটো এবাৰ এবাৰ জানিম আখৰেৰে কথা মোৰ চুমাবোৰে তোমাক থাকিব আখৰেৰে চুমা দিলো আখৰেৰে চুমা দিলো আশাবোৰ চিঠিৰে ভাজত মই